বনবানবীসকল, অসমৰ জনপ্ৰিয় অভিনেতা নয়ন নীলিমৰ মাতৃৰ সেই খবৰটো বাৰু আপোনালোকে পালেনে? আপোনালোকে হয়তো প্ৰায় সংখ্যক লোকেই জানে যে জনপ্ৰিয় অভিনেতা নয়ন নীলিমৰ মাতৃ যোৱা কেইদিনমানৰ পৰা অসুস্থতাত ভুগি আছিল আৰু কালি অভিনেতাজনৰ মাতৃৰ আহিলে সেই বিশেষ খবৰটো। এই খবৰটোনো কি জানিবলৈ অনুগ্ৰহ কৰি ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু যদি ভিডিঅ'টো ভাল লাগে ভিডিঅ'টোত এটা লাইক কৰি চেনেলটো ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। বনবানবীসকল, আপোনালোকক জনাওঁ যে জনপ্ৰিয় অভিনেতা নয়ন নীলিমৰ মাতৃ যোৱা এসপ্তাহ ধৰি চেন্নাই এপ'ল' হস্পিটেলত চিকিৎসাধীন হৈ আছিল আৰু কালিৰ দিনটোত তেখেতৰ মাতৃৰ অস্ত্রোপচাৰ সুকলমে সম্পন্ন হৈ যায় আৰু অভিনেতাজনে এটা বিশেষ পোষ্ট শ্বেয়াৰ কৰি লিখে যে চেন্নাই এপ'ল'ত মাৰ সফলতাৰে অস্ত্রোপচাৰ সম্পন্ন কৰি আজি এসপ্তাহৰ পিছত দুয়ো হাতত হাত ধৰি খোজকাঢ়িছে। বৰ্তমান সময়ত জনপ্ৰিয় অভিনেতাজনৰ অনুৰাগীসকলে তেখেতৰ মাতৃৰ সুস্বাস্থ্য কামনা কৰি শুভেচ্ছাৰে উপচাই পেলাইছে। যদি আপুনিও এজন জনপ্ৰিয় অভিনেতাজনৰ অনুৰাগী তেতিয়া ভিডিঅ'টোত এটা লাইক কৰি এটা সুন্দৰ কমেণ্ট কৰিব বুলি আশা ৰাখিলোঁ। ধন্যবাদ।